ওম শান্তি ঔম শান্তি আজি মুৰলী তাৰিখ একত্ৰিছ ডিচেম্বৰ দুহেজাৰ তেইছ ভাবাই কৈছে সংগম যুগৰ প্ৰাপ্তিৰ পালব্ধ ৰিভাইজ কোৰ্চ তেৰ নৱেম্বৰ নাইনটিন নাইনটি চেভেন অব্যক্ত মুৰলী হেডলাইন হ'ল সংগম যুগৰ প্ৰাপ্তিৰ পালব্ধ অনুভৱ কৰা মাষ্টৰ দাতা মহাসী হোৱা আজি ভাগ্য বিধাতা পিতাই নিজৰ ভাগ্যৱান সন্তানসকলক চাই আছে হওক প্ৰত্যেক সন্তানৰ ভাগ্যৰ ৰেখা চাই চাই ভাগ্যবিধাতা পিতাও হৰ্ষিত হৈছে কিয়নো গোটেই কল্পত পৰিক্ৰমা লগোৱা তোমালোকৰ নিচিনা ভাগ্য কোনো ধৰ্ম আত্মা মহান আত্মা ৰাজ্য অধিকাৰী আত্মা কাৰো ইমান উচ্চ ভাগ্য নাই যিমান তোমালোক সংগমযোগী শ্ৰেষ্ঠ আত্মাসকলৰ আছে কপালত নিজৰ ভাগ্যৰ ৰেখা দেখা নে বাদ দাদাই প্ৰত্যেক সন্তানৰ কপালত চিকমিকাই থকা জ্যোতিৰ শ্ৰেষ্ঠ ৰেখা চাই আছে তোমালোকেও নিজৰ ৰেখা দেখি আছানে নয়নত চোৱা স্নেহ আৰু শক্তিৰ ৰেখা স্পষ্ট হৈ আছে মুখত চোৱা মধুৰ শ্ৰেষ্ঠ বাণীৰ ৰেখা চিকমিকাই আছে উঠত চোৱা আত্মিক মিচিকীয়া হাঁহি আত্মিক আনন্দৰ ৰেখা উঠত চোৱা আত্মিক মিচিকিয়া হাঁহি আত্মিক আনন্দৰ ৰেখা দেখা গৈছে হৃদয়ত চোৱা বা অন্তৰত চোৱা দিলাৰামৰ প্ৰেমত লীন হৈ থকাৰ ৰেখা স্পষ্ট হৈ আছে হাতত চোৱা দুয়োখন হাত সৰ্বসম্পদেৰে সম্পন্ন হোৱাৰ ৰেখা চোৱা ভৰিত চোৱা প্ৰতিটো খোজত পদমৰ প্ৰাপ্তিৰ ৰেখা স্পষ্ট হৈ আছে কিমান শ্ৰেষ্ঠ ভাগ্য ভাগ্যবিধাতা পিতাই প্ৰতিগৰাকী সন্তানক পুৰুষাৰ্থৰে শ্ৰেষ্ঠ কৰ্মৰ কলমেৰে এই সকলোবোৰ ৰেখা অকাৰ মুক্ত অন্তৰেৰে সুযোগ দিছে ৰেখা যিমান দীঘলকৈ টানিব খোজা সিমান টানিব পাৰা কিন্তু সময়ৰ ভিতৰত যিয়ে যিমান দীঘল ৰেখা টানিব খোজে যিয়ে যিমান দীঘল ৰেখা টানিব খোজে তেওঁ নিজেই টানিব পাৰে পিতাই কলম তোমালোকৰ হাতত দিছে তেন্তে সেই ৰেখা আঁকিব জানানে আঁকিছানে নে আঁকিব নাজানা সকলোৱে জানানে হয় বৰ ভাল চোৱা এতিয়াৰ ভাগ্যৰ ৰেখাই তোমালোকক গোটেই গল্পত শ্ৰেষ্ঠ কৰি তোলে একৈশ জন্মটো সজাই গতিকে এই সময়ৰ ভাগ্যৰ ৰেখা গোটেই কল্পত গতিকে এই সময়ৰ ভাগ্যৰ ৰেখা গোটেই কল্প সদায় লগত থাকে কিয়নো অবিনাশী পিতাৰ অবিনাশী ৰেখা হয় তেন্তে সদায় নিজৰ শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা স্মৃতি থাকে নে থাকে কিন্তু কেতিয়াবা সক্ৰিয় হৈ থাকে কেতিয়াবা নিষ্ক্ৰিয় হৈ থাকে নে সদায় সক্ৰিয় হৈ থাকে এই ক্ষেত্ৰত কম সংখ্যকে হাত উঠাইছা চাবা সদায় যাতে সক্ৰিয় হৈ থাকে সক্ৰিয় হৈ থকাৰ চিন হ'ল পুৰণা স্মৃতি পুৰণা সংস্কাৰৰ ৰেখা ক্ষুপ্ত হৈ যায় কেতিয়াও যাতে পুৰণা সংস্কাৰৰ ৰেখা বা পুৰণা কথাৰ স্মৃতিৰ ৰেখা সক্ৰিয় নহয় নিষ্ক্ৰিয় হৈ থাকক আৰু নিষ্ক্ৰিয় হৈ সমাপ্ত হৈ যাওক য'ত শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা সক্ৰিয় হৈ থাকে তাত পুৰণা ৰেখা সক্ৰিয় হোৱা অসম্ভৱ যদি হয় তেন্তে সিদ্ধ হয় য'ত শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা সক্ৰিয় হৈ থাকে তাত পুৰণা ৰেখা সক্ৰিয় হোৱা অসম্ভৱ যদি হয় তেন্তে সিদ্ধ হয় যে শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা সদায় সক্ৰিয় হৈ নাথাকে তেন্তে কি ভাবা ইমান শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা সক্ৰিয় হৈ থাকিব লাগে নে নিষ্ক্ৰিয় হৈ থাকিব লাগে বাপদাদাই বৰ্তমান সময়ত সকলো সন্তানক বৰ্তমান সংগম যুগৰ প্ৰাপ্তিৰ প্ৰালব্ধ ৰূপত চাব খোজে পুৰুষাৰ্থ বহুত সময় কৰিলে এতিয়া পুৰুষাৰ্থ শ্বতঃ হওক পৰিশ্ৰম কৰিবলগীয়া পুৰুষাৰ্থ নহয় অন্তলৈকে পৰিশ্ৰমেৰে পুৰুষাৰ্থ কৰি থাকিবা নেকি সংগম যুগৰ প্ৰাপ্তিসমূহৰ প্ৰালব্ধ অনুভৱ যদি এতিয়া নকৰা তেন্তে কেতিয়া কৰিবা ভৱিষ্যতৰ পালব্ধ বেলেগ বস্তু সেয়াতো তোমালোকে এই পুৰুষাৰ্থৰ পালব্ধ পৰ্যায় সেয়াটো তোমালোকৰ পিছে পিছে নিজেই আহিব কিন্তু বিশেষ কথা হ'ল এই সময়ৰ পালব্ধ প্ৰাপ্ত কৰাৰ এনেকুৱা নহয় কোনোবাই সোধে কেনে আছা কি খবৰ তেতিয়া এতিয়ালৈকে এয়াই কৈ নাথাকিবা যে পুৰুষাৰ্থ চলি আছে এনেকুৱা নহয় কোনোবাই সোধে কেনে আছা কি খবৰ তেতিয়া এতিয়ালৈকে এয়াই কৈ নাথাকিবা যে পুৰুষাৰ্থ চলি আছে পুৰুষাৰ্থটো চলি আছে কিন্তু পুৰুষাৰ্থৰ পালব্ধ এতিয়া অনুভৱ কৰা সেয়াটো তোমালোকৰ পিছে পিছে নিজে আহিব কিন্তু বিশেষ কথা হ'ল এই সময়ৰ পালব্ধ কৰা প্ৰাপ্ত কৰাৰ কেনেকুৱা আছা কোনোবাই সোধে কেনে আছা কি খবৰ তেতিয়া এতিয়ালৈকে এয়াই কৈ নাথাকিবা যে পুৰুষাৰ্থ চলি আছে পুৰুষাৰ্থটো চলি আছে কিন্তু পুৰুষাৰ্থৰ পালব্ধ এতিয়া অনুভৱ কৰা সেই পালব্ধ হৈছে সৰ্বশক্তি সম্পন্ন সৰ্বজ্ঞানসম্পন্ন সৰ্ববিঘ্ন বিনাশক মূৰ্ত এই এতিয়াৰ পালব্ধ ভৱিষ্যতে স্বতঃ প্ৰাপ্ত হ'ব যিদৰে ভৱিষ্যতে কেৱল পালব্ধ আছে পুৰুষাৰ্থ সমাপ্ত সেইদৰে এতিয়া বালব্ধ হয় পুৰুষাৰ্থ কৰিছা সেই পুৰুষাৰ্থ অনুসৰিয়েই পালব্ধ অনুভৱ কৰিব পাৰা কিন্তু বাপদাদাই সন্তানসকলৰ পৰা কি বিচাৰে সোধে নহয় বাপদাদাই আমাৰ পৰা কি বিচাৰে বাপদাদাই এয়া বিচাৰে যে এতিয়া অলপ সময়ৰ বাবে পুৰুষাৰ্থ বালব্ধ স্বৰূপ হৈ যোৱা হ'ব পাৰিবানে নে পুৰুষাৰ্থ পৰিশ্ৰম ভাল নালাগে পালব্ধ ধাৰী হ'বানে এতিয়া পুৰুষাৰ্থ কৰি আছোঁ পুৰুষাৰ্থ হৈ যাব কৰি দেখুৱাম এই শব্দবোৰ সমাপ্ত হ'ব লাগে কৰি দেখুৱাও নেকি দেখুওৱা আৰু কেতিয়া দেখুৱাবা বিনাশৰ সময়ত দেখুৱাবা নেকি ইয়াৰ বহুত সহজ বিধি হ'ল যে এতিয়া মাষ্টৰ দাঁতা হোৱা পিতাৰ পৰা লৈছা আৰু লৈও থাকা কিন্তু আত্মাসকলৰ পৰা লোৱাৰ ভাৱনা নাৰাখিবা এওঁ কৰক তেতিয়া এনেকুৱা হ'ব এওঁ সলনি হওক তেতিয়া মই সলনি হ'ম এয়া হৈছে লোৱাৰ ভাৱনা এনেকুৱা হ'লে তেতিয়া কেনেকুৱা হ'ব এয়া লোৱাৰ ভাৱনা এনেকুৱা হওক নহয় এনেকুৱা কৰি দেখুৱাব লাগে হৈ যাওক নহয় কিন্তু হ'বই লাগিব আৰু মই কৰিব লাগে মই প্ৰকম্পন দিব লাগে মই দয়শীল হ'ব লাগে মই গুণৰ সহযোগ দিব লাগে মই শক্তিৰ সহযোগ দিব লাগে মই গুণৰ সহযোগ দিব লাগে মই শক্তিৰ সহযোগ দিব লাগে মাষ্টৰ দাতা হোৱা ল'ব লাগে যদি এক পিতাৰ পৰা লোৱা যদি অন্য আত্মাসকলৰ পৰাও প্ৰাপ্ত হয় তেন্তে সেয়া পিতাই দিয়াখিনিয়ে পাবা সেই দাতা হৈ বিশাল অন্তৰৰ হোৱা দি থকা দিব জানানে নে কেৱল ল'ব জানা এতিয়া যি জমা কৰিছা সেয়া দিয়া পৰস্পৰ ব্ৰাহ্মণ আত্মাসকলেও মাষ্টৰ দাতা হোৱা আনে দিয়ক তেতিয়া মই দিম নহয় মই দিব লাগে তোমালোকৰ লগত সম্পদ আছেনে ভৰপূৰ হৈ আছেনে গুণেৰে ভৰপূৰ হৈছেনে শক্তিৰে ভৰপূৰ হৈছেনে যদি হৈছে তেন্তে কিয় নিদিয়া নিজৰ বাবে লুকুৱাই ৰাখিছা নেকি যিহেতু সম্পদেৰে ভৰপূৰ হৈছে তেন্তে দি যোৱা এওঁ কি কিয় কৰে এয়া কিয় কয় এনেকৈ নাভাবিবা দয়াশীল হৈ নিজৰ গুণৰ নিজৰ শক্তিৰ সহযোগ দিয়া ইয়াকে মাষ্টৰ দাতা বুলি কোৱা হয় মহাসহযোগী সহযোগীও নহয় মহাসহযোগী হোৱা মহাদা দাতা হোৱা তেন্তে বুজিলা বাপদাদাই কি বিচাৰে সন্তানসকলক এতিয়াও পুৰুষাৰ্থৰ বাবে পৰিশ্ৰম কৰাটো বাপদাদাই চাব নোৱাৰে হীৰক জয়ন্তী সমাপ্ত হ'ল আৰু হীৰা এতিয়াও দাগহীন হোৱাৰ পুৰুষাৰ্থত লাগি আছে হীৰক জয়ন্তী অৰ্থাৎ প্ৰত্যেক ব্ৰাহ্মণ আত্মাই হীৰা চিকমিকাই থাকক তোমালোকে ভাবিবা যে হীৰক জয়ন্তী আমাৰতো নাছিল সেয়াতো দাদীসকলৰ হ'ল তোমালোকৰ হ'লনে দাদীসকলৰ হ'ল কাৰ হ'ল যজ্ঞৰ স্থাপনাৰ কাৰ্যৰ হীৰক জয়ন্তী কেৱল দাদীসকলৰ নহয় স্থাপনাৰ কাৰ্যৰ হীৰক জয়ন্তী গতিকে তোমালোক সকলো দুবছৰীয়াই হোৱা বা বাৰ বছৰীয়াই হোৱা অথবা পঞ্চাশ বছৰীয়াই হোৱা কিন্তু স্থাপনাৰ কাৰ্য নিমিত্তোহোৱা নিমিত হোৱা নাই ব্ৰাহ্মণ অৰ্থাৎ পিতা ব্ৰহ্মাৰ লগত স্থাপনাৰ কাৰ্য নিমিত আত্মা তেওঁলোকে ব্ৰহ্মা কুমাৰ কুমাৰী বুলি পৰিচয় দিব পাৰে তেন্তে ব্ৰহ্মা কুমাৰ কুমাৰী বুলি সকলো হোৱা নে নে পুৰুষাৰ্থী কুমাৰ কুমাৰী হোৱা কি হোৱা ব্ৰহ্মা কুমাৰ কুমাৰী অৰ্থাৎ জন্মলা আৰু পিতা ব্ৰহ্মাৰ সংগী স্থাপনাৰ নিমিত আত্মা হলা এনেকৈ নাভাবিবা যে আমিতো এতিয়া নতুন আমিতো এতিয়া কনিষ্ঠ কিন্তু সময় অনুসৰি যেতিয়া সময় সমাপ্তিৰ সমীপত আহিছে তেন্তে কনিষ্ঠাসকলে নতুনসকলে ইমানেই তীব্ৰ পুৰুষাৰ্থ কৰিব লাগে যদিহে ব্ৰাহ্মণ হোৱা তেন্তে যদিও ক্ষত্ৰিয় তেন্তে নকৰিলেও হ'ব যদি ক্ষত্ৰিয় তেন্তে নকৰিলেও হ'ব কিন্তু যদি ব্ৰাহ্মণ হোৱা তেন্তে ব্ৰাহ্মণৰ পৰাই দেৱতা হোৱা বুলি কোৱা হয় ক্ষতিৰ পৰা দেৱতা বুলি কোৱা নহয় তেন্তে ব্ৰাহ্মণ আত্মাসকল স্থাপনৰ নিমিত্তই হ'ব লাগে হয়েই নিমিত্ত সেইবাবে এতিয়া মাষ্টৰ দাতা হোৱা দান নকৰিবা কিন্তু সহযোগ দিয়া ব্ৰাহ্মণে ব্ৰাহ্মণক দান কৰিব নোৱাৰে সহযোগ দিব পাৰে তেন্তে কি ক'লে মহাদাতা আৰু মহাসী হোৱা এতিয়া এবছৰীয়া হ'লেও সময় অনুসৰি এতিয়া শৈশৱৰ কথাবোৰ সমাপ্ত কৰা কিয়নো সকলো সন্তান বানবস্ত আছা সময়ৰ গতি অনুসৰি ড্ৰামাৰ নিয়ম অনুসৰি এতিয়া সকলো মানৱস্থাই জানে যে সন্তানসকলৰ পিতাৰ প্ৰতি গভীৰ স্নেহ আছে গভীৰ স্নেহ আছে নহয় নে ওপৰে ওপৰে স্নেহ আছে অন্তৰ স্নেহ আছে সেইবাবেতো দৌৰি দৌৰি আহিছে নহয় চোৱা বেহদৰ প্ৰেক্ষাগৃহত বেহদৰ পিতাৰ সন্তান বেহদৰ ৰূপত বিৰাজমান হৈ আছে এই প্ৰেক্ষাগৃহ ভাল লাগে নে দূৰৰ পৰাই যেন দূৰৰ দূৰৰ যেন লাগে চোৱা বহাটো দূৰৈত কিন্তু বাপদাদাই নিজৰ অন্তৰত বহুত ডাঙৰ স্ক্ৰীণত তোমালোক সকলো চোৱা বহু বহাটো দূৰৈত কিন্তু বাপদাদাই নিজৰ অন্তৰত বহুত ডাঙৰ স্ক্ৰীণত তোমালোক সকলো দূৰত বহি থকা সন্তানসকলৰ অতি সমীপত চাই আছে দূৰত থাকি দেখি থকা নাই বাপদাদাৰ অন্তৰৰ স্ক্ৰীণ বৰ বিশাল এতিয়ালৈকে বৈজ্ঞানিকসকলেও উদ্ভাৱন কৰা নাই সেয়েহে তোমালোকে দূৰত বহি থকা নাই বাপদাদাৰ অন্তৰত বহি আছা এনেকৈ ভাবানে চকীত বহি আছা পাৰ্টিত বহি আছা নে অন্তৰত বহি আছা দৃশ্যটো বহুত ভাল সুন্দৰ লাগি আছে পাছলৈকে ভৰি আছে নে কিছু খালী আছে বাপদাদাই চাই আছে পিছলৈ অলপ খালী আছে চোৱা তোমালোকক বাপদাদাই কাম দিছিল তোমালোকে জাগৈ চাগৈ পাহৰি গৈছা কিন্তু বাপদাদাৰ স্মৃতি আছে কি কাম দিছিল ক্ৰোধমুক্ত হোৱাৰ আজি সেই বিষয়ে নুসুধোঁ প্ৰথম সুযোগ লৈছা নহয় জানো সেয়েহে আজি ক্ৰোধমুক্ত হোৱাৰ কথা সুধিলে নিৰাশ হৈ যাবা বাপদাদাই ফলাফল গম পায় পাছত তোমালোকক সুধিম আৰু তাৰ পৰা ফলাফল বিচাৰিম আজি বাদ দিওঁ কাম দিছিলোঁ যে নয় লাখ তৈয়াৰ কৰি দেখুওৱা স্মৃতিত আছেনে প্ৰতিটো মণ্ডলক কৈছিলোঁ তেন্তে কোনটো মণ্ডল নয়লাক তৈয়াৰ কৰিছে বংগ বিহাৰৰ সেৱাৰ পাল তেন্তে বংগ বিহাৰে এটা মণ্ডলে বাৰু নহয় সকলো মণ্ডলে দেশ বিদেশৰ সকলো মিলি ন লাখ তৈয়াৰ কৰিছানে বিদেশীসকলে কোৱা ন লাখ তৈয়াৰ হৈছেনে বাপদাদাইতো নিজৰ তাৰিখ নিৰ্ধাৰিত কৰে যে আৰু সেই নিৰ্ধাৰিত তাৰিখত বহে আহে তোমালোকেও সকলো কথাৰ তাৰিখ নিৰ্ধাৰিত কৰা নাই এই প্ৰেক্ষাগৃহ কেতিয়ালৈকে তোমালোকেও সকলো কথাৰ তাৰিখ নিৰ্ধাৰিত কৰা নাই এই প্ৰেক্ষাগৃহ কেতিয়ালৈকে নিৰ্মাণ হ'ব অনুষ্ঠান কেতিয়া হ'ব ইয়াৰ তাৰিখ নিৰ্ধাৰিত কৰা নহয় তেন্তে ইয়াৰ তাৰিখি নিৰ্ধাৰিত কৰিছানে বিনাশৰ অন্তত নে আগতে কি হ'ব কি ভাবিছা তাৰিখ কি কিবা তাৰিখ আছেনে নে এতিয়া নিৰ্ধাৰিত কৰা নাই এইটো পিতাই কৰিব নে কৰিব তোমালোকে লাগে ভাব দাদেতো ক'ব শুভ কাৰ্যত দেৰি নকৰিবা তেতিয়া কি কৰিবা বাৰু এইটো চিজনৰ অন্তত হৈ গ'লে কেতিয়াও ভাল ইমান খাহক আছেনে কেৱল দাতা হৈ যোৱা যদি দাতা হোৱা তেন্তে দাতাৰ ভাৱনাৰে তোমালোকৰ ৰাজকীয় পৰিয়ালৰ আৰু সমীপৰ ৰজা বহুত সোনকালে তৈয়াৰ হ'ব তেওঁলোকেতো অপেক্ষা কৰি আছে কেৱল সদায় দাতা হোৱাত পলম হৈছে মহান সহযোগী হোৱাত পলম হৈছে বেছি সম্পদ নিজৰ প্ৰতি বা কেৱল নিজৰ সেৱাৰ প্ৰতি লগোৱা নিজৰ নিজৰ সেৱাৰ কৰ্তব্যত অধিক সময় দিয়া মহান দাতা হৈ বেহদৰ দাতা বিশ্বৰ গোলকথিয় হৈ বেহদৰ সেৱাৰ প্ৰকল্পন বিয়পাই দিয়া বিশ্বৰ ৰজা হ'ব লাগে কেৱল মণ্ডলৰ বিশ্বৰ ৰজা হ'ব লাগে কেৱল মণ্ডলৰ বা নিজৰ নিজৰ কৰ্তব্যৰ পৰিসৰৰ ৰজা হ'ব নালাগে বিশ্ব কল্যাণকাৰী হোৱা এতিয়া বেহদত যোৱা বেহদত গ'লে সজৰ কথাবোৰ স্বতঃ সমাপ্ত হৈ যাব মনোবল বহুত শ্ৰেষ্ঠবল তাক ব্যৱহাৰ নকৰা বাণী সম্বন্ধ আৰু সম্পৰ্ক তাৰ দ্বাৰা সেৱাত ব্যস্ত হৈ থাকা এতিয়া মনোবল বঢ়োৱা বেহদৰ সেৱা যিটো এতিয়া তোমালোকে বাণী বা সম্বন্ধ সহযোগেৰে কৰা সেৱা মনোবলৰে কৰা তেতিয়া মনোবলৰ বেহদৰ সেৱা যদি তোমালোকে নিজৰ বেহদৰ বৃত্তিৰে মনোবলেৰে বিশ্বৰ গোলকৰ ওপৰত উচ্চ স্থিত হৈ পিতাৰ সৈতে পৰম ধামৰ স্থিতি সৃষ্টিত হৈ অলপ সময় যদি এইটো সেৱা কৰা তেন্তে তোমালোকে তাৰ পালব্ধ বহুগুণে অধিক প্ৰাপ্ত হ'ব আজিকালিৰ সময় আৰু পৰিস্থিতি অনুসৰি অন্তিম সেৱা এইটোৱেই মনৰ বা মনোবলৰ সেৱা ইয়াৰ অভ্যাস এতিয়াৰ পৰাই কৰা বাণীৰ দ্বাৰা বা সম্বন্ধ সম্পৰ্কৰ দ্বাৰা সেৱা কৰা কিন্তু এতিয়া এই মনৰ সেৱাৰ অভ্যাস অতি আৱশ্যক লগতে অভ্যাস কৰি যোৱা এই মনৰ সেৱাৰ অভ্যাস অতি আৱশ্যক লগতে অভ্যাস কৰি যোৱা বুজিলে কি কৰিব লাগে এই মনৰ সেৱাই সেই ৰং দেখুৱাব যি স্থাপনাৰ আদিত পিতাৰ মনৰ দ্বাৰা আত্মিক আকৰ্ষণে আত্ম সন্তানসকলক আকৰ্ষিত কৰিলে আৰু মনৰ সেৱাৰ ফলস্বৰূপে এতিয়াও দেখি আছা যে সেই আত্মাসকলেই এতিয়াও আধাৰ হয় ড্ৰামা অনুসৰি এয়া পিতাৰ মনৰ আকৰ্ষণৰ প্ৰমাণ যিটো কিমান পৰিপক্ক হয় তেন্তে অন্তটো এতিয়া পিতাৰ লগত তোমালোকৰো মনৰ আকৰ্ষণ আত্মিক আকৰ্ষণেৰে যিসকল আত্মা আহিব তেওঁলোকে সময় অনুসৰি কম সময়ত কম পৰিশ্ৰমেৰে আৰু ব্ৰাহ্মণ পৰিয়াল বৃদ্ধি কৰাৰ নিমিত হ'ব সেয়েহে প্ৰথমৰ ৰং অন্তটো দেখা যি যাব যিদৰে আদিতো পিতা ব্ৰহ্মাক সাধাৰণ ৰূপত নেদেখি শ্ৰীকৃষ্ণৰ ৰূপত অনুভৱ কৰিছিল সাক্ষাৎকাৰ বেলেগ বস্তু কিন্তু সাক্ষাৎস্বৰূপত শ্ৰীকৃষ্ণকে দেখিছিল খাইছিল খাই বৈ চলিছিল এনেকুৱা হয় নহয় তেন্তে স্থাপনাৰ এক পিতাই কৰিলে অন্তত তোমালোক আত্মাসকলো সন্তানসকলৰ আত্মাসকলৰ লগত আগত সাক্ষাৎ দেৱী দেৱতাৰ ওপৰত দৃষ্টিগোচৰ হ'ব অন্তত তোমালোক সন্তানসকলো আত্মাসকলৰ আগত সাক্ষাৎ দেৱী দেৱতাৰ স্বৰূপত দৃষ্টিগোচৰ হ'ব তেওঁলোকে নাভাবিবই যে এয়া কোনো সাধাৰণ লোক সেয়াই পূৰ্যবিধৰ প্ৰভাৱ অনুভৱ কৰিব তেতিয়া পিতাৰ লগতে তোমালোক সকলোৰে প্ৰত্যক্ষতাৰ আঁৰ কাপোৰ মুকলি হ'ব এতিয়া অকলে পিতাই কৰিব নালাগে সন্তানসকলৰ সৈতে প্ৰত্যক্ষ হ'ব যিদৰে স্থাপনাত ব্ৰাহ্মণৰ লগত ব্ৰহ্মাৰ লগত বিশেষ ব্ৰাহ্মণসকলো স্থাপনা নিৰ্মিত হ'ল সেইদৰে সমাপ্তিৰ সময়তো পিতাৰ লগত অনন্য সন্তানসকলেও দেৱৰূপত সাক্ষাৎৰ অনুভৱ হ'ব ইয়াৰ বাবে এয়াই আজি শুনালোঁ এতিয়াৰ পৰা পালব্ধ স্বৰূপত স্থিত হৈ থাকা সৰু সৰু কথাবোৰ এৰি দিয়া এতিয়া উচ্চলৈ যোৱা বিশেষ পালব্ধ স্বৰূপৰ সাক্ষাৎকাৰ নিজেও কৰা আৰু আনকো কৰোৱা বুজিলে এতিয়া সকলোৱে নিজৰ অনাদি স্বৰূপত এক ছেকেণ্ডত স্থিৰ হ'ব পাৰি কিয়নো অন্তত এক ছেকেণ্ডৰে হুইচেল বাজিব গতিকে এতিয়াৰ পৰা অভ্যাস কৰা কেৱল স্থিৰ হৈ যোৱা ড্ৰিল কৰালে বা আৰু চাৰিওফালৰ সকলো সন্তানক সদায় ভাগ্যৰ ৰেখা সক্ৰিয় ৰূপত স্মৃতিত ৰাখোঁতা আত্মাসকলক চাৰিওফালৰ সকলো সন্তানক সদায় ভাগ্যৰ ৰেখা সক্ৰিয় ৰূপত স্মৃতিত ৰাখোঁতা আত্মাসকলক সদায় নিজক সংগম যোগী সৰ্বপ্ৰাপ্তিস্বৰূপ পালকদৰ অনুভৱ কৰোঁতা সদায় মাষ্টৰ দাতা মহাসহযোগী আত্মাসকলক সদায় মনৰ সেৱাৰ দ্বাৰা বিশ্বৰ আত্মাসকলৰ কল্যাণকাৰী আত্মাসকলৰ প্ৰতি বাপদাদাৰ স্নেপুন স্মৰণ আৰু নমস্কাৰ এনেকুৱা বনাওঁতে বাপদাদাকো আমাৰ স্নেহ পুনৰ স্মৰণ আৰু নমস্কাৰ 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 ধাৰণাভাৱে বৰদান কৰ্মযুগৰ স্থিতিৰ দ্বাৰা কৰ্ম ভোগৰ ওপৰত বিজয় প্ৰাপ্ত কৰোঁতা বিজয়ী ৰত্ন ভৱ কৰ্মযোগী হ'লে শৰীৰৰ যিকোনো কৰ্মভোগ ভোগাৰ অনুভৱ নকৰা মনত কিবা ৰূপ থাকিলে তেতিয়া ৰোগী বুলি কোৱা হ'ব যদি মন নিৰোগী হয় তেন্তে সদায় স্বাস্থ্যৱান হয় কেৱল সৰ্পৰ বিচনাত বিষ্ণুৰ সমান জ্ঞান স্মৰণ কৰি হৰ্ষিত হ'ব মনন শক্তিৰ দ্বাৰা আৰুহে অধিক সাগৰৰ তলিলৈ যোৱাৰ সুযোগ পোৱা যায় এনেকুৱা কৰ্মযোগীহে কৰ্মভোগৰ ওপৰত বিজয় প্ৰাপ্ত কৰি বিজয় ৰত্ন হয় শ্লোগান সাহসক সংগী কৰি লোৱা তেতিয়া প্ৰতিটো কৰ্মত সফলতা পাই থাকিবা ওম শান্তি